ৰাম ৰাম এইবাৰ যি দেখিছো গৰমে মই আকৌ ভাবিছিলো এইবাৰ বোলো গৰম নাহিবই নেকি ইমান দিনলৈকে ব্লেংকেট লৈ লৈ শুই আছিলো এই দুদিন মানে হৈছে ব্লেংকেটখন ভৰোৱা ৰাম ৰাম পিছে দুদিনতে যিটো মতা গৰম পৰিছে ও আইও দেতা তুমি যে ৰাস্তাটোতে কেনেকে লেংঠা শুই আছা নহয় প্ৰথম দিয়ে মই ওপৰলৈ চাই আহিছিলো তলে চালো বুলি হে নহলে যে তোমাক একদম উজুতি খাই পেলাই তোমাক লৈ গ'লোগে হেঁতেন মই সি মোক উজুতি নিব পাৰে ও ইমান প্ৰকাণ্ড মানুহটোক হে তই নিজক দেখিছ নাই তই কিমান অকমানি তই মোক উজুতি নিব পাৰিবি নেকি তোৰ গোটেই শৰীৰটোৱে মোৰ শৰীৰৰ লগত পাত্তা নেপায় দেতা তোমাতকে মই বেছিহে শকত কিজানি তোমাৰ গাত একো নাই হাড়গিডালহে আছে অকল সেই হাড়গিডালে দাঙি দাঙি ইমান ডাঙৰ কৰিলো গম পাইছ লাজ লগা নাই বাপেৰক হাড় থকা বুলি ক'বলৈ সেইটোত আকৌ কি লাজ লগা সঁচা কথাটোহে কৈছো কিবা ঐ দেতা মই ওলাই যাওঁ অকমান কম মূৰত মৰিবলৈ যাও তই দেখিছ না কিমান টিকা ফটীয়া ৰ'দ দিছে হে ভৰি দিলে জ্বলি যাব ভৰি নাযাবি ঘৰৰ ভিতৰত সোমাই থাক ইমান গৰমত বাহিৰলৈ যাব নালাগে বেমাৰ হ'ব গৰম বন্ধ দিছে আকৌ আমাৰ স্কুলৰ পৰা কিবা বাহিৰত খেলিবলৈ হে ঘৰৰ ভিতৰতে সোমাই থাকিবলৈ নহয় খেলিবলৈ যাওঁ আকৌ ভেলুৱাহঁতো আহিব ঐ ল'ৰা তই পাগল হলি নেকি হে গৰম বন্ধ কি তোক খেলিবলৈ দিয়ে হে গৰম বন্ধক গেলা গৰম পোৱাৰ কাৰণে ভিতৰত সোমাই থাকিবলৈ দিয়ে যাতে স্কুললৈ গৈ ল'ৰা ছোৱালী কষ্ট নহয় বেমাৰ আজাৰ নহয় সেইটো কাৰণে গৰম বন্ধ দিয়ে হে বাহিৰত গৈ পিং পিঙা ঘূৰি ফুৰিবলৈ নহয় এইটো টিকা ফটীয়া ৰ'দত বাহিৰত খেলি থকা মাষ্টৰে দেখিব হ'লে স্কুলত তোক টিকা ৰঙা কৰি দিব গম পাবি স্কুল খুলিলে হ'ব দিয়া এতিয়া কি মই ভয় কৰি কি ভিতৰতে সোমাই থাকিম নেকি ইমান বন্ধ দিছে খেলিবলৈ যামেই আকৌ হ'ব দিয়া মই যাওঁ মোৰ বেছি গৰম উঠাও নাই তোমাৰহে বেছিকৈ উঠিছে ক্ষীণ মানুহৰ গৰম বেছি শকত মানুহৰ গৰম কম ই যে মহা বজ্জাত আছে দেখিছনে বাৰু কথা ক'লে নুশুনিলে গুচি গ'ল ঐ ল'ৰা সোনকালে আহিবিগে বেমাৰ আজাৰ হৈ পৰি থাকিলে মই যাবলৈ নাই আকৌ গেলা গৰমত মোৰ কথা নুশুনাই হৈছে ই আজিকালি সব মাকৰ জহত হৈছে মাকে লাই দি একদম মূৰৰ ওপৰত থিয় কৰি উঠাই দিলে ঐ শনিশ্বৰ বৰ লেকেতিয়া মূৰীয়া গৰম এটা উঠিছে হয়নে বাৰু তোৰ উঠিছে নাই বাৰু উঠিছে বেয়া গৰম উঠিছে এইটো গৰমত কেনেকৈ খেলিবি বাৰু ঐ ভেলুৱা ক'ৰবাত সাঁতুৰিবলৈ মেলিবলৈ যাব পৰাহেঁতেন নহ'লে পুখুৰীয়ে চুখুৰীয়ে যাবলৈ মন গৈছে আকৌ এতিয়া যে পুখুৰীটো নাই বনোৱা পুখুৰী পানীবোৰ একদম ৰ'দ পৰি উতলি থাকে গোটেই গৰম পানী নিচিনা হৈ থাকে ঐ ভেলুৱা সাঁতুৰিবলৈ যাওঁ ব'ল নহ'লে পাহাৰৰ ফালে যে একদম পানী ঝৰ্ণা এটা আছে নহয় এতিয়া পূৰা বৰষুণ দি থকা নাছিলে জানো পাহাৰৰ পৰা পূৰা পানী নামি আহে ঝৰ্ণাটোৱে বেলেগ ধুনীয়া দেখিবলৈও ধুনীয়া তাত পূৰা পানীবোৰ পূৰা একদম বৰফৰ পানী ওলাই ঠাণ্ডা ঠাণ্ডা কেনেকৈ যাবি তই মই অকলে গৈ মৰিলেগৈহে হ'ব পপাইটো ঘৰত গম পাবলৈ হ'লে ফলাখৰিয়ে দিব ঐ ভেলুৱা তোৰ যে বাপেটো একো কামৰ মানুহ নহয় আকৌ দেই চবলৈকে খালি নেযাবি তোৰ বাপেটো কামৰ মানুহ যদি তোৰ বাপেটোকে লগ ধৰচোন আইও মোৰ পাপা যে আৰু নেযায় কেলে গেলামালৰ দোকান নাই নেকি দোকান এৰি পেলাই সেই সাঁতুৰিবলৈ যাব পাহাৰৰ হাবিত দিবহে মোক এনেকুৱা গৰমো হৈ থাকে দেউতাই ঠিকেই কৈছিলে ওলাই নহাহেঁতেনে ভাল আছিলে গোটেই হাত চাতবোৰ পুৰি গৈছেগে এইকণ ওলাই আহোঁতে ঐ শুনিছা ভেলুৱা ইমান ৰ'দ দিছে এইকণ আহোঁতে মোৰ একদম ফৰফৰাই গৈছেগে গা ৰামত পুতুকনো তই যে গেলা মৰ গৰমতো যে দীঘল হাতৰ চোলাটো নেৰকেলে বাৰু সঁচাকে দেই পুতুকন তোক যে দেখিয়ে গৰম উঠিছে মোৰ ভাগৰ তোৰ গাত সঁচাকে কিবা এটা আছে দেই ইমানে মৰ গৰমত বা দীঘল হাতৰ চোলা পিন্ধি থাকে নি মানুহে নহয় মানে মোৰ এই দীঘল হাতৰ চোলা পিন্ধিহে ভাল লাগে মোৰ সেই চুটি হাতৰ চোলা পিন্ধি মোৰ কিবা লাগে আৰু নিপিন্ধি মোৰ মন নোযোৱা হ'ল সেইটো কাৰণে গৰম নুঠে আৰু ভালহে ৰ'দৰ পৰা বাচি থাকোঁ এইটো পিন্ধি থাকিলে তই কিবা ছোৱালী নেকি ৰ'দৰ পৰা বাচিবলৈ ছোৱালীহে এনেকৈ কাপোৰ চাপোৰ পিন্ধি থাকে দীঘল হাত চোলা পিন্ধি থাকে ৰ'দৰ পৰা বাচিবলৈ ক'লা হ'ম বুলি নহয় মোৰ ৰ'দত বেছিকৈ থাকিলে হাত চুটি চোলা পিন্ধি মোৰ হাতত গোটেই কিবা কিবি উঠি যায় হ'ব সেইবোৰ বাদ দে ঐ পুতুকন ইমান গৰম পৰিছে আমাৰ এইবাৰ আকৌ গৰম বন্ধটো একদম ভালকৈ গৰম পৰিব যে পাইছোঁ ঐ আমি সাঁতুৰিবলৈ যাওঁ ব'ল হাবিৰ মাজত বোলে সেই ঝৰ্ণা এটা আছে বহুত ধুনীয়া বোলে একদম মজা পূৰা ঠাণ্ডা বৰফৰ নিচিনা পানী ওলায় অঁ সেইটো কথা বলিন্দাই কৈছিলে এদিন ঐ পুতুকন বলিন্দাকে লগ ধৰি যাওঁ ব'ল নহ'লে মজা লাগিব সাঁতুৰি পেলাই এনেকুৱা গৰম পৰিছে অঁ ব'ল তহঁতৰ খুৰাকো লগ ধৰিবি যাব জানো ব'লচোন কৈ চাওঁগৈ বলিন্দা গ'লেই হৈ যাব আমিকেইটা গুচি যাম বলিন্দাৰ লগতে তেতিয়া হ'ব বাৰু ব'ল কৈ চাওঁগৈ ভালো লাগিব এই গৰমত সাঁতুৰি পেলাই সঁচাকৈ বেয়া ৰ'দ দিছে দেই মই দীঘল হাতৰ চোলা এটা চিলাইহে ল'ব লাগিব পুতুকনৰ নিচিনাকৈ নহ'লে গৰম বন্ধ মাহটোত গোটেই কেটুকলা হৈ যাম কেলে যে আহিছিলোঁ খোজকাঢ়ি নহাহেঁতেন ভাল আছিলে দেই পকৰ সিয়নিলৈকে বেজাই গৈছে ঐ বলিন্দাক ৰাস্তাত পালোঁ ভালেই হ'ল ঘৰলৈ নগ'লেও হ'ব এতিয়া পুতুকন ক এই মোৰ গৰমত তোমালোক চিন্তা ক'ত ঘূৰি ফুৰিছা হয়নে বলিন্দা আপোনাৰ ওচৰলৈকে যাম বুলি আহিছোঁ কেলে বা কিবা সকাম বিয়া আছে নেকি থাকিলেও এতিয়া লাভ নাই মই লুঙি পিন্ধি আহিলোঁ তাকো গৰম যিটো পৰিছে লুঙি গোটেইখন তিতি গ'ল নহয় বলিন্দা বেলেগ কাম এটাতহে আহিছোঁ বলিন্দা সেই আমাৰ বোলে সেই পাহাৰৰ ফালে যে হাবিখন আছে তাত সেই
আপুনি যে কৈছিলে সেই পানী ঝৰ্ণা এটা আছে বুলি পুৰা ঠাণ্ডা পানী ওলাই এবাৰ গৰম বন্ধত তাত সাঁতুৰিবলৈ যাম বুলি মানে আজি ইমান গৰম পৰিছে আজিয়ে নহয় বাৰু পৰহিৰ পৰা ইমান বেছি ৰ'দ দিছে ইমান গৰম পৰিছে বলক না তাত সাঁতুৰিবলৈ যাওঁ বলিন্দা আপোনাৰো ইমান গৰম উঠিছে ইচ ৰাম আপুনি যে গোটেইটো ঘামি জামি গোটেই একেবাৰে লুটুই পুটুই হৈ গ'ল পানীয়ে সঁচাকে বলিন্দা আপোনাৰ সেই লুঙিখন তিতি পেলাই জাঙিয়ালৈকে একদম জিলিকি গৈছে জাঙিয়া আপুনি মেৰুণ কালাৰ পিন্ধিছে আইয়া সগুন পক্ষী ইমান চকুনে জ্বলৈ তলৈ তোমালোকৰ নহয় মানে ওলাই গৈছে কাৰণে কৈ দিছো আকৌ গৰম দেখিছা নাই দুখোজ দিওঁতে গোটেই ঘামি জামি অৱস্থা শেষ তেন্তে যাবনে কি বলিন্দা ব'লক এতিয়াই যাওঁ মোৰতো যোৱাত 1% আপত্তি নাই কিন্তু তোমালোকক আকৌ ঘৰত দিয়ে বা নিদিয়ে কাৰণ সেইটো সেই হাবি মাজত আছে নহয় আৰু ডাঙৰ ঝৰ্ণা হয় দিব কেলে নিদিব আপোনালোক যাব বুলি ক'লে নিশ্চয় দিব মোকো দিব বলিন্দা আমাৰ দেউতাও যাব চাগে সেইকাৰণে মোকতো দিবই আৰু দেউতা আমাৰ ইমান গৰমত গোটেই একদম লেং চেং মেলি সেই দুৱাৰমুখতে পৰিহে আছে ফেনৰ আগত হয় নেকি তেন্তেতো মজাই ব'লা তেন্তে গোটেইখিনিয়ে ঘৰত সুধি মেলি একলগ হৈ পেলাই যাওঁ আৰু গুলি লাগিব গুলি মই চালা এইটো ধনৰ বেগটো ওপৰৰ পৰা প্লেনখনে পেলাই দিছে এৰোপ্লেনখনে পেলাই দিছে ধৰিলো মই বেগটো পাইছো ধৰিলো মই লাগিলে হাতত আইও চালা টিকা ভাগিলেও ক'ৰ পৰা পৰিলো মই ভেলুৱাটো বাপেৰ গাত কি লাগিলে পাপা চোফাৰ পৰা বাগৰি হৈ পৰিলা ইমান ধুনীয়া সপোন এটা দেখি আছিলো আইও পইচাই ভৰপূৰ একদম চুটকেছটা ওপৰৰ পৰা এৰোপ্লেনৰ পৰা এৰি দিছে কোনোবাই ধৰিব খুজিছিলো পাইছিলোগে প্ৰথমটি তেজ খোৱা হাত তহঁতি এইটো সময়তে ওলাবলৈ পালি তহঁতি অহাৰ কাৰণে মোৰ সপোনটো ভাগি থাকিলে কিমান যে ধুনীয়া সপোন আছিলে চুটকেছটো ধৰিব পৰাহেঁতেন সঁচাকে তেনেকে পেলাই দিয়াহেঁতেন চুটকেছটা কোনোবাই পেটা পেটা আপোনাৰ নিচিনা সপোন ময়ো দেখো কেতিয়াবা মই বিচনা পৰা হৈ পৰো নহয় মই খালি পইচা সপোন নেদেখো কোনোবাই চিপছ দিয়া দেখো তাৰপিছত কোনোবাই চকলেট দিয়া দেখো কোনোবাই আকৌ ঠাণ্ডা একদম বস্তু দিয়া দেখো আইচক্ৰীম দিয়া দেখো তেনেকুৱা কিবা কিবি দিয়াহে দেখো শনিশ্চৰ তোমাৰ কেতিয়াবা তেনেকুৱা সপোন ফলিয়াইছে নাই মোক কেনেবাকে সপোনটো ফলিয়াব নি বাৰু ফলিয়াই কেতিয়াবা সপোন দেখিলে কেতিয়াবা পপাই আনি দিয়ে গেলামালৰ দোকানৰ পৰা নহ'লে মই নিজে চুৰ কৰি খাওঁগে তই বুলি মহাবজ্যাত দেই বাপে ধৰা পৰিলে গম পাবি ফলা খৰিয়ে পিহিব পপা সেইবোৰ বাদ দিয়া ইমান গৰম পৰিছে ঘৰতে কিমান সোমাই থাকা চোৱাচোন ফেন চলিয়ে আছে ৰাতিপুৱাৰ পৰা বিলো ঢেৰ উঠিব ব'লা পপা আমি চব সেই হাবি মাজৰ সেই ঝৰ্ণাটো সাঁতুৰিবলৈ যাওঁ বলিন্দাহঁতো যাব পুতুকণহঁতো যাব খুৰাহঁতো যাব তুমিও ওলোৱা সেইকাৰণে মজা লাগিব হয় নেকি মজা ভালেই হ'ল বল 10 দিন মানলৈ বেগ চেক পেক কৰি লৈ যাওঁ বল 10 দিন মানলৈ নাহো আৰু গৰম যেতিয়ালৈকে ৰ'দ যেতিয়ালৈকে নাযায় নহ'লে যিটো টিকাফটীয়া ৰ'দ মাৰিছে নহয় ফেন নচলাকে থাকিবই নোৱাৰি আৰু ফেনখন চলাই লাইটৰ বিল এনেকুৱা বাঢ়িছে মই আকৌ ভাবিছিলো তই আহিলে বোলো দুইটাই গৈ পেলাই সেই গোপেলো আমাৰ গেলা পুখুৰীতে সোমাই থাকিমগে যি হয় হ'ব আৰু বোলো চাব আকৌ দেই সেই সৰু ল'ৰাকেইটাক পানীলৈ লৈ যাম বুলি ভাবিছে হয় আজিকালি আকৌ পানীত বৰ বেলেগ ঘটনা ঘটি থাকে বৰ বেছি উৎপাতো ভাল নহয় আকৌ পানীৰ লগত দেই নব আপুনি চিন্তা নকৰিব আমি আছো নহয় ইহঁতি বেছি মাজলৈ যাওঁ বুলি ক'লে তাতে ঠুকুচি পেলাম নহয় কি আকৌ তেন্তে কি আমি সৰুকেইটা বোকা পানী সোপা ঘেলেকি থাকিম নে কিনো দৰকাৰ হ'লে বোকা পানীতে ঘেলেকি থাকিব লাগিব আৰু পুতুকণ তুমি বৰ বেছি কথা ক'ব নালাগে গম পাইছা না তোমাৰ পিঠ যিটো সোমাই আছে তুমি বোকা পানীতে সোমাই থাকিবা ইনো হ'ব বেছি দেখুৱাই দিম আজি মই সাঁতুৰিব জানো হেৰা ব'লা যোৱা যদি নহ'লে ঘৰতো তলা মাৰি ছোৱালীকো কোৱা গোটেইকেইটা যাওঁ ৰাম কৃষ্ণ হে দেই মই দৰকাৰ হ'লে গছৰ তলতে বহি থাকিমগে আগফালে গৈ নাযাওঁ দেই সেইবোৰলে ভয় লাগে ছোৱালীটো আৰু নেযায় আপোনালোকে যাওক হ'ব দিয়া তেন্তে আহিছো আমি মা আহিছো ল'ৰা বৰ উৎপাত নকৰিবি দেউতাৰ আৰু বলিন্দাৰ ওচৰতে থাকিবি আকৌ আইও এইকণ আহোঁতে একদম অৱস্থা বেয়া হৈ গৈছে দেখিছনে ভেলপনা কেনেকুৱা ৰ'দ মাৰিছে জাপানীজ ৰ'জ গোটেইটো এইবাৰহে আমাৰ গৰম বন্ধটোত ইমান গৰম পৰিছে নহ'লে যে প্ৰতিবাৰে গৰম বন্ধ দিলে একদম বৰষুণহে দিয়ে ঠিকছে বৰষুণ দিলে ভাল দেই লেপ ব্লেংকেট লোৱা দিন যে আৰু ভাল আৰু কৈছো নহয় লেপ ব্লেংকেট লৈ থাক কোনো টেনচন নাই গৰমৰ দিনত যে ইচ্ছা মুখা সুখা অকমান খৰখেদাকে ইমান কইনা খোজ দি আহিছ যে ৰ'দে পুৰি পেলাই চাই গৈ পেলাব গোটেইকেইটাকে এতিয়া তহঁতৰ পেটৰ দা বৰ বেয়া মাৰিছে দেই সঁচাকে গোটেই এনাৰ্জি চেচ দি দিলে ৰ'দে সঁচাকে দেই বৈ যাওঁ বল এতিয়া চাহে গৈ থাকো লাহে ধীৰে পানী বটল টিফিন চিফিন কিবা আনিছ নেকি মই আকৌ একো নানিলো তহঁতি আনিবি বুলিয়ে বাদ দিয়ক ব'লক তাত যি পাওঁ তাকে খাই দিম আৰু এতিয়াহে মজা লাগিছে এতিয়া গাটো ঠাণ্ডা লাগি গৈছে প্ৰকৃতিৰ মাজলৈ আহিলো যে সঁচাকে দেই কি যে মজা লাগিছে একদম ঠাণ্ডা কুল লাগি গৈছে একদম এচি ভিতৰত অহা নিচিনা লাগি গৈছে সঁচাকে দেই ভেলপোনা আজিৰ পৰা বেছি গৰম উঠিলে লাহেকে এইটো এচিলেহে আহিম আৰু দেই
মাৰ তেজ খাতিজনীকো লৈ আহিব লাগিব আমি যেনিবা ফেনখনৰ বিলটো বচালো তেওঁতো চাগে এতিয়া একদম ফেন চেন লৈ তলত বহি আছে আৰামছে এইখিনিতে ইমান মজা লাগিছে পানীত সাঁতুৰি কি মজা লাগিব বাৰু বহুত মজা লাগিব ব'লা বেছি দূৰ নহয় নহয় পামগে অ হেইয়া ওলাইছে নেকি ওলাই গ'ল ব'লা ব'লা বা কি অপূৰ্ব দৃশ্য ঠাণ্ডাকালি হলে গোটেইবোৰ একদম এইবিলাক সেই শুকাই থাকে এতিয়া সেই গৰমকালি যে পুৰা পানী নামি আহিছে তললে ব'লক আগলৈ গৈ থাকো কেতিয়া নামোহে লাগিছে আৰু দেখি সঁচাকে দেই মোৰো কিন্তু বৰ্তমান তললে চোৱা কাৰণ এইখন খালৰ নিচিনা হ'ব পাৰে লেংটো অকমান ডাঙৰকে মেলিবা দেই তেতিয়াহে পাৰ হ'ব পাৰিবা ইয়া আহা এতিয়া বাকী কিজন আহা এইটোতো তেনেই ইজি মইতো পিটিককে পাৰ হৈ যাব পাৰিম ৰহ মই যাওঁ এইবাৰ চৰ অকণ আঁতৰি দিয়ে তহঁতি মোৰ আকৌ ফেৰেকাটো বেছিকে নেমেল খাই নহয় আহক ফেৰেকাটো ফেককে মেলি দিয়ক ল'ৰা যা তই এতিয়া পাৰ হ তাৰপিছত মই পাৰ হ'ম অ দেতা মোৰ ভয় লাগিছে যাবলৈ মাজতে হৈ পৰিলে কি হ'ব একো নহয় যা ইহঁতি গ'ল দেখা নাই নি পটক পাৰ হৈ নপৰ যা পৰিলে মই আছো নহয় ধৰিবলৈ কি হ'ল পুতুকণ আহা আকৌ নাই মোৰ ভয় লাগিছে যাবলৈ পৰি গ'লে কি হ'ব পানীতে মই ইমান দীঘল লেং মেলিব নোৱাৰো আইঅ এইটো পানী কেঁচাটো এইটো দেখা নাই ভেলপোনাহঁতে কেনেকে লেং মেলি গুচি আহিলে পটক এইটো যে বেলেগ ভয় পাতে কৈছো নহয় তোমাক যে পিঠটো যে দনিকণা মাছতকৈ সৰু চাগে তেজ খোৱা সাঁতুৰিবলৈ আহিছ তই সেইটো পিঠ লৈ আহা মই ধৰি দিম আহা হাতটো দিয়া এফালে বৈ আমি কেইটা সাঁতুৰোগে ব'ল ইহঁতি আহে মানে এখন লিলিমাই কৈ আহোঁতে বহুত দেৰি হ'ব ভাল জেগাখন চাই লওঁগে ব'ল আমি কেইটা সাঁতুৰিবলৈ ব'ল মজা ব'লক পেট বতা ধৰা হাতখন ধৰা মোৰ ভয় লাগিছে নহয় ঐ পুতুকণ যাক থুকুচা মাৰি দিম ইয়াতে দেই কি ফাল্টুখন কৰি আছা ধৰা বুলি কৈছে নাই এইকণ পাৰ হ'বলৈ তাৰ ভয়টো চাচোন ইফালে জৰ্ণাত সাঁতুৰিবলৈ আহিছে সি ঐ ল'ৰা যা নমৰ যা ধৰিম নহয় তোক ঢুকিয়ে নাপাইছোগে হাতখন কণা নেকি অকণমান আগলৈ আহা বলিন্দা আহি নিদিব আকৌ ধৰি পেলাই মোক দাঙি লৈ যাওক দেই হাতখনতে আপোনাৰ ভালকে ধৰা টানকে ইয়া যে বৰ বেলেগ নক্সা দেই মই কৈছো নহয় সেই সাধাৰণ লেংকন মেলি যাব নোৱাৰে এইটো ভয় পাদোৱাটো থেংক ইউ বলিন্দা মোৰ দেখিছ এটা লেঙতে একদম পাই গৈছোগে কিমান দীঘল লেং এইটো বাবুলদা ইয়াক অকণমান জোৰ থকা বস্তু খুৱাব গম পাইছে ইয়াৰ নহ'লে দিনক দিনে কলিজাখন লাজুকিব ন কলিজা নিচিনা হৈছে হ'ব বাদ দিয়া সিহঁতি হাম নামিলেগে ব'লা আমি যাওঁ ব'লা ভাল জেগা নাপামি নহ'লে আহা ভাল বেয়া কি আছে গোটেইখন পানীয়ে পানী ক'ৰবাত নামিলেই হৈছে কি মজা লাগিছে ৱাহ জিন্দেগী কুল ইয়াতে থাকিম আজিৰ পৰা গৰমৰ গোটেই ছিজনটো ছমাহ ইয়াতে থাকি দিওঁ নহ'লে তই দুটা সেই তাৰপৰা নাহিবি আকৌ দেই শিল দুটাত ধৰি ৰৈ থাক নহ'লে ইয়াত এখন বেলেগ দ আছে সোমাই যাবি ভেলুৱা মজা লাগিছে ন ভেলুৱা শুনিছ তহঁতি নামিলিও নাই জেগা নাই ৰে তহঁতি এইখিলে নাহিবি কিন্তু আমি হাদি মুটি পাদি গোটেই শেষ কৰি থৈছো পানী এইখিলে নাহিবি আমি এইকণ জেগা আমাৰ বেলেগৰ সাঁতোৰ তহঁতকেইটাই পেটৰ বৰ্তা যে অকণ বেছি আমি যেনিবা সেইখিলেহে যাম বুলি কৈছো নেযাওঁ আমি সেইখিলে পেটৰ দা নেযাওঁ আপোনালোকে সাঁতক সেইখিনিত আমি এইফালে সাঁতোৰো আহা পুতুকণ বলিন্দা সেইখিনি সাঁতুৰিমগৈ আহক আমি মজা জেগা আছে সেইখিনিত বেছি দও নহয় বৰ বেছি দলে যোৱাটো বৰ ভাল কথা নহয় ইয়াত সেইটোৱে দেই একদম বাম অকণতে সাঁতুৰিম মই বৰ বেছি দলে এইবিলাক সেই পানীৰ লগত খেলটো বৰ বেয়া কথা কিন্তু আঁতৰতে থাকিম দলে নেযাওঁ এইকণ চোৱা পুতুকণ এইকণ আমাৰ জেগা আমি এইখিনিত সাঁতুৰিম একদম মজা ৰ'বলৈ কি আছে তেন্তে লুঙিয়া দাঙিত জাপ মাৰিয়ে দিওঁ আৰু বলিন্দা বেলেগ জাপ দিলে তলত সোমাই গ'লগে একদম দেতা বলিন্দা নোলোৱা হ'ল যে ৰ ওলাব পানী তললৈ সোমাই যোৱা নাই জানো অকণমান সময় লাগে আকৌ ওলাই আহোঁতে কি হ'ল পুতুকণ মৰিলো বুলি ভাবিছিলা নেকি নাই বলিন্দা আপুনি নোলোৱা হোৱা দেখি মই বোলো কি হ'ল আকৌ বহুত দ মানে হয় নাই বেছি দ নহয় আহা জাপ মাৰি দিয়া মই ধৰিম কৃষ্ণ মই নাযাওঁ দেই জাপ মাৰি ভয় লাগে কেলে আহিছিলি তেতিয়াহ'লে তই ল'ৰা চাওঁ আঁতৰ মই নামো বেলেগ গৰম উঠিছে আহা ল'ৰা কি ধুনীয়া একদম বৰফৰ পানীত নমা নিচিনা লাগিছে আহা দেৰি কৰি নাথাকিবি এইকণহে দহটা তই যোনটো বৰা মইতো বহি থাকিব নহয় চিন্তা নকৰিবি মোৰ কঁকাললৈকেহে তিতিছে পুতুকণ নামি আহা সেইখিনিত বেছি দ নহয় এইফালেহে অকণমান দ আছে আহা কি ভেঙুচাৰি কৰি আছা সাঁতুৰিবলৈ আহিছা আকৌ পাৰত ৰৈ থাকিলে কেনেকৈ হ'ব টান মাৰি লৈ আহিম আকৌ মই নহ'লে ভয় লাগিছে মোৰ যাবলৈ এইটো খুকুচা এটা দি দিমগৈ এতিয়া গৈ আহিছে আকৌ সি সাঁতুৰিবলৈ গৰমত এতিয়া আকৌ ভয়টো চা তাৰ ভাগৰ গৈছো দেতা ধৰিবা আকৌ দেই মোক ভয় লাগে আকৌ দলে নাযাওঁগৈ মই চাওঁ বাবুলদা আপুনি আঁতৰি দিয়কচোন মই ধৰি আনো ইয়াক কি ভাল লাগিছে ডুবি এটাকে মাৰো তলত আহা এইখিনিত চোৱাচোন কিমান বাম
মোৰ বাকো ককালৈকে পোৱাগে নাই পানী বলিন্দা ধৰি নিব আকৌ দেই মোক তোমাৰ ইমান ভয় কেলে পুতুকন এই ইমান ডাঙৰ ডাঙৰ মানুহ দুটা থাকোতে তোমাৰ কি ডুবিবলৈ দিম নেকি হা আহা ধৰি আছো নহয় মই লাহেকে নামি আহা ৱাও মজা লাগিছে মই কৈছিলোচোন মজা লাগিব বুলি এইখিনিতে থাকা তুমি আৰু এফালে নাহিবা এফালে দ আছে ইমান ধুনীয়া লাগিছে একদম ঠাণ্ডা ঠাণ্ডা আমি বহুত দেৰিলৈকে থাকিম দে পানী সি নাহে আকৌ পানীলে এতিয়া কথা শুন তাই তুমি এইখিনিতে থাকা মই অকমান সেইফালৰ পৰা সাঁতুৰি আহোঁগে বলিন্দা একদম পানী তলে সোমাই গৈছেগে বলিন্দা যে পুৰা সাঁতুৰিব পাৰে মোৰ তেনেকে পৰাহেঁতেন বলিন্দা পিছে পিছে গলোহেঁতেন ঐ ল'ৰা এইফালে নাহিবি দেই এইফালে বৰ দ আছে আকৌ হ'ব মই এইখিনিতে ৰৈ থাকিম নাযাওঁ দেই এইফালে ভয় লাগে পুতুকন কেনে আহিবা নেকি এইফালে বা বলিন্দা গৈ কবা লাগে চোৱা দেতা বা বলিন তই বহুত দূৰ পালিগে ময়ো যাব পাৰিলোহেঁতেন ইয়াক আকৌ অকলে এৰি থৈ যাব নোৱাৰি নহয় ভয় লাগে নহয় ৰ'ব বাবুল দা মই তাৰ ওচৰত গৈ ৰৈ দিমগে অকণ আপুনি এপাক সাঁতুৰি যাবহি কেনেকুৱা লাগিছে একদম গুলি লাগিছে গম পাইছা নাই আমাৰ এখন কেনেকুৱা চালিয়া তহঁতে এখন গোটেই লেতেৰা পেতেৰা পানী সোপাতে ধুই আছো আৰু তহঁতি আমাৰ এখন দিছা নে কেনেকুৱা চফা তহঁতে সেইখিনিতে আমি একদম হাগি দিছো ফচকে গৈ সেইখিনিতে পৰিছেগে আৰু সেইবোৰ পানীতে তহঁতি ঘেলেকি সাঁতুৰি আছো আৰু ভেলুৱা চা না পুৰুকণতে একদম দত সাঁতুৰিছে ভেলুৱা আমি অকমান সিফালে দৰ ফালে যাওঁ ব'ল নাযাওঁ দে পপাই গালি দিব এইখিনিতে ৰৈ থাকো বেছি দ গম পাইছা নাই তোৰ যে চালা ভয়টো বেছি আকৌ একো নহয় অকমান দলে যাওঁ তেতিয়াহে মজা লাগিব বুল একো নহয় বল মোক গৈ আছো পিছে পিছে ঐ শনিশ্বৰ ভয় লাগিছে ঐ বৰ দচোন পেটৰ বটাল যে অকণ বেছি পেটৰ দামা এইকণত যে আৰু বেছি ভাল পানী গম পাইছে নাই একো আপোনালোকৰ ফালৰ পৰা অহা নাই আমাৰ ফালৰ পৰাহে সুতটো গৈছে মেইনলি মই যে মুতি দিছো পানী তলতে পাইছেগে চাগে গৰম গৰম পুতুকন এইবোৰ মোটা মেলা নকৰিবা পানী তলত ইনে কৈছো বলিন্দা সোনকালে সোমাই যাওক পানী তললে নহলে ডাঙৰ কথা হব বলিন সোনকালে আছো সোনকালে বেলপনা পানী তললে সোমাই গ'লে মা সোনকালে আছো সোনকালে কি মই গৈ আছো ৰবা ভেলা পানী তললে সোমাই গ'ল ডুবি গ'ল বোলে পানীত দেখিছনে বাৰু ল'ৰা বুচোন বল পানী পৰা উঠি বল কোনখিনিত ডুবিলে শনিশ্বৰ এইখিনিতে ডুবিছে বুলি কৈছে সোনকালে যাচোন যা বলিন মই নাপালো বিচাৰি পেলাই বলিন্দা এইখিনিতে সোমাই গৈছে এইখিনিতে দখনতে আপোনালোকো মানে সঁচাকে দেই চাহ আঁতৰি দিয়ক মোৰ কাৰণেই হ'ল মইহে কৈছিলো বেলুৱাক যাওঁ বল বুলি দকনলে হে কৃষ্ণ ভগৱান বেলক একো হ'বলৈ নিদিবা কৃষ্ণ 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 হে প্ৰভু মোৰ ল'ৰাটোক বচাবা প্ৰভু বচাবা ল'ৰাটোক কৃষ্ণ হ'ব একো নাই ভেলা একো নাই পেটৰ দা এইটো ল'ৰা পেটৰ বটা ভেলা হয়তো ভেলা মোৰ ভেলপোনাটো কৃষ্ণ বলিন পাহাৰলৈ আছো পাহাৰলৈ ভেলুৱা একো নহয় দিয়া পানী অকণ খাইছা উকলিয়াই দিলে ওলাই যাব ব'লা পাৰলে ব'লা মোৰ ভেলপোনাটো আজি কিবা এটা হোৱাহেঁতেন মই লগতে গলোগেহেঁতেন মোৰ দেহাটো মোৰ কলিজাটো বলিন তই নথকাহেঁতেন আজি কি হ'লহেঁতেন ঠিক নাই আজিৰ পৰা নাহো আৰু যিমান গৰম হওক লাগিলে একদম পোকত ভোমলৈকে লাগিলে পুৰি পেলাওক গৰমে তথাপিতো নাহো আৰু দেই আজিৰ পৰা সাঁতুৰিবলৈ এইবোৰ জেগাত এইবিলাক মন কৰি থাকিব লাগে আৰু ভেলুৱা তুমিও এনেকে দ জেগালৈ গুচি আহিব নালাগে নহয় সেইকাৰণে গোটেইকেইজন একেলগে আহিছো একেলগে সাঁতুৰিব লাগিছিলে ন এনেকে অকলশৰে সাঁতুৰিলে এয়াই হয় দেখিলে নহয় পেটৰ দা আপুনিহে অকণমান বেছি সঁচাকে গোটেইকেইটা একেলগে আহিছো একেলগে থকাহেঁতেন এইবিলাক নঘটেই বাৰুকে আজি বলিন আছিলে বুলিহে সময়মতে পালেগে বুলিহে যিমান দলে সোমাই গৈছিলে আজি কি ঘটনা ঘটিলেহেঁতেন ঠিক নাই নহ'লে ব'লক আৰু এতিয়া যাওঁগে এতিয়া আৰু সাঁতোৰা মুড নাই আৰু যি হ'ল মোৰ কাৰণেই হ'ল নহয় ক'বলৈ ভয় লাগিছে এতিয়া নকওঁ বাদ দে আৰু ভেলুৱা বেয়া নাপাবি মোক আৰু তই সঁচাকে পেটৰ বৰ্তা আপুনিহে অকণমান বেছি দ জেগাকণলৈ লৈ আহিছে সিহঁতকো আমি সাঁতুৰি থকা জেগাকণ কিমান ধুনীয়া আছিলে এতিয়া ঘৰলৈ যাবগৈ লাগিব আহিছিলোহে এঘণ্টামান হৈছিলেহে প্ৰথমতে গোটেই দিনটো সাঁতুৰিম বুলি আহিছিলো এয়াই হ'লগে সঁচাকে একেলগে থাকিব লাগিছিলে মোৰে ভুল হ'ল আৰু দে মোক ক্ষমা কৰি দিবি ভেলপোনা পানী বেছিকে খালি নি তই নাই খোৱা অকণমানে খাইছিলো বহুত ভয় লাগিলে মই যে পানীত নানামো আৰু ব'লা পপা ঘৰলৈ যাওঁগে ঘৰত ফেনৰ তলতে বহি থাকিমগে শুই থাকিমগে বল ঘৰলৈ যাওঁগে বল তহঁতি কি কৰ আৰু ভেলপোনাই মই যাওঁগে আমিও যাওঁগে আৰু ব'লক তেন্তে দেখিলেনে বন্ধু বান্ধৱীসকল
সাঁতুৰিবলৈ আহি আমাৰ কি অৱস্থা হ'ল এতিয়া যাওঁগে আৰু ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বাই বাই